পিছা কইনা পিন্ধোৱা হল যদি আপোনালোক চাৰিটা চাহ খিনি খাই লওঁ কি নহলে ঠিক আছে আহক একাপ চাহ পটককে হৈ যাব আপোনালোক আহক কেৱল খাবলৈ পাই পেলাই পেট পুৰা একদম খায়ে আছে ফোন চোন কত থৈছে ঠিক নাই হে বল আমি দুইটা ভিতৰত গৈ পেলাই খাহী মাংস এপোৱা আনি থৈছিলো দুইটাই বনাই পেট পুৰা খামগে বল একদম বুঢ়া হৈ গৈছো দাড়ি পকি গৈছে একদম এই কাম কৰি কৈ গতিকে চিন্তা কোনো কথা নাই তহঁতি কেছ জয় হবি আৰু একদম এৰি দে মোৰ ওপৰত হ'ব দিয়া তুমি সেইবোৰত মোৰ সোমাব নালাগে আৰু কামলৈ যোৱাৰ সময়ত গাঁৱত বিয়া আছে সোনকালে আহিবা এইবোৰ কথা মোক কৈ নাথাকিবা গম পাইছা নাই এটকা ঘটিবলৈ কিমান কষ্ট হয় তুমি কি বুজিবা বিয়া খাই থাকিলে ঘৰ নচলে নহয় আৰু তোমালোক জোৰাই থাকিবা আৰু উচৰ্গা লাগিলে তাৰ পৰা লৈ যাবাগে আহিছো মই এতিয়া মানুহৰ ওপৰত বহুত সহায় কৰে প্লিজ মোক সহায় কৰক ছাৰ
সহায় কৰো সহায় কৰো একদম, মানে বহুত সহায় কৰো, এই পইচা পাতি আদি লাগে লগা যিমান যি লাগে, তাৰপিছত কেছ চেছ হ'লে এইবোৰ সকলো সহায় কৰো। ভাল কৰিলা ভাল কৰিলা আমাৰ ঘৰত আহি পেলাই, মই আকৌ ভাবিছিলোঁ কোন তুমি, কেনেকৈ আহিছা, কি কৰিছা, হাজবেণ্ডৰ নামটো কোৱাচোন, হাজবেণ্ডৰ নামটো। অঁ যাম যাম যাম, চিন্তা নকৰিবা তুমি, হে মই তোমাৰ লগত আছোঁ গম পাইছা নাই, ৰ'বা ৰ'বা, মই পটককৈ বাইকৰ চাবিটো লৈ আহোঁগৈ, তাৰপিছত মই তোমাক লৈ পেলাই যামগৈ, দুয়োটা যামগৈ, কোন তোমাক এনেকুৱা শাস্তি দিছে তাকো শিকাই দিব লাগিব, বুজিছা, এনেকৈ নাই সেই শাস্তি দিব নোৱাৰে নহয়, আমিবোৰ থাকোঁতে কোনে শাস্তি দিব পাৰি, ৰ'বা আহিছোঁ মই। কালি মানুহে কান্দিলে মোৰ বুকুখনে হম হমকৈ উঠে, গম পাইছা, তোমাৰ ভৱিষ্যত পৰি আছে, তুমি এতিয়াও বিয়া হ'ব পাৰিবা। তাৰ মানে এজনীৰ ওচৰত টকা পইচা অলংকাৰ বহুত আছে, মই যদি এবাৰ বিয়া পাতি লওঁ সকলোবোৰ মোৰ হৈ যাব, এনেও গাঁৱৰ তিৰোতাজনী গম নাপায়, মই ইয়াতে ৰাখিব পাৰিম এইজনী। কথা এটা কম, বেয়া নোপোৱা যদিহে, তুমি মোৰ লগত বিয়া হোৱা যদি হ'ব পাৰিবা, মানে মই ছিংগল আছোতো, তুমিও এতিয়া ছিংগল, ময়ো এতিয়া ছিংগল, কি কোৱা, কথাটো ভাবিছাবা নেকি? আৰু মই মানে সেই বিয়া পতাই নাই, বিয়া চাগে নমাই নাই, আৰু এতিয়া তোমাক পালো যিহেতু পাতি লওঁ আৰু বিয়াখন, তুমি কি কোৱা পিছে, কমেন্ট কৰি ক'বা।